হেল্লো নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেলটো। আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চিঙে চি ব্লগ ফলৰ পৰা। তো আপোনালোকক আজি দিশৰ কাৰণে আহিছোঁ। তো আজি মানে নলবাৰীত আছোঁ মানে দাদাসকলৰ লগত। তো আজি মানে ভাল কৰি চাব তো নলবাৰী কেনেকৈ হৈ আছে আৰু কেনেকৈ কি কি বনাই আছে। তো আপোনালোকক গোটেইখিনি দেখাম। তো আজি স্ক্ৰীণ কৰিব খাই থাকিব। তো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আমি এতিয়া চাই আছোঁ লাহে লাহে হ'ব দেখোঁ আপোনালোকক দেখাম। তো ইয়াত চাব পাৰে you